মৰাণৰ দেৱজিৎ গগৈৰ নতুন গীতৰ শুভ মুক্তি। নাগৰিকত্ব সংশোধনী আইন 2019 কাৰ বাতিলৰ প্ৰতিবাদ চলাই যোৱাৰ মাজতে নিজা কৰ্মক্ষেত্ৰত আৰু সংগীত চৰ্চাৰ সমানে আগবঢ়াই নিছে এজন যুৱকে। লখিমপুৰৰ দেৱজিৎ গগৈ নামৰ অসমীয়াই সুযোগ্য সন্তানজনে চাহ উদ্যোগৰ লগতে ওতঃপ্ৰোতভাৱে জড়িত থকা মাজতে সময় উলিয়াই অসমীয়া জাতিধ্বংসী আইন কাৰ বিৰুদ্ধে ৰাইজৰ লগত প্ৰতিবাদ কৰি অহাৰ উপৰিও অসমৰ সাংস্কৃতিক ক্ষেত্ৰখনতো সমানে মনোনিৱেশ কৰি আছে। এজন চাহ কৰ্মচাৰী হিচাপে কৰ্মৰত দেৱজিৎ গগৈয়ে চাহ শ্ৰমিকক লৈ নানা নানী শিক্ষক এটি গীত কণ্ঠ কৰি মাঘ বিহু উপলক্ষে অসমবাসীৰ সাংস্কৃতিক প্ৰেমী ৰাইজলৈ আগবঢ়াই দিছে। তাৰ লগতে নীলা আকাশ নামৰ এটি ৰোমান্টিক গীতো সংগীত প্ৰেমী ৰাইজৰ বাবে আগবঢ়াই দিছে। এই গীত দুটি 9 জানুৱাৰীত মৰাণ আঙলিষ্ঠ গৌৰীশংকৰ ষ্টুডিঅ'ত সাংবাদিকৰ উপস্থিতিত শুভ মুক্তি দিয়ে। কণ্ঠশিল্পী দেৱজিৎ গগৈ আৰু শুভকাংক্ষী অসমৰ সংগীত প্ৰেমী ৰাইজে গীত দুটি আদৰি ল'ব বুলি আশাবাদী। মই দেৱজিৎ গগৈ সমূহ অসমবাসী ৰাইজলৈ ভোগালী বিহু শুভেচ্ছা জনাইছোঁ। আৰু এই বৰ্তমান পৰিস্থিতিৰ ওপৰত যি অসমত কাৰ বিৰোধী লৈ যি প্ৰব্লেম চলি আছে, এইবিলাকৰ মাজতো সংগীত জগতখন আগবঢ়াই নিব লাগিব। আৰু লগতে আমাৰ অসমৰ যিবিলাক কাৰ ওপৰত যিবিলাক প্ৰব্লেম হৈছে সেইবিলাকো প্ৰব্লেম ছল্ভ কৰিব লাগিব। তাৰ মাজতো মই সংগীতৰ ক্ষেত্ৰত দুটামান গান আগবঢ়াই দিছোঁ যাতে আপোনালোকে নিজৰ বুলি আঁকোৱালি লয়। আৰু নতুন বছৰত এই গান দুটা উপহাৰ দিছোঁ, সকলোৱে গানটো আদৰি ল'ব, যদি কিবা ভুল ভ্ৰান্তি হৈছে ক্ষমা কৰিব। আৰু এই গানটোত মোৰ নীলা আকাশ গীতটিত মোৰ ভাইটি শৈলভ ভট্টাচাৰ্য, সিও কণ্ঠদান কৰিছে আৰু গানটো লিখিছিল, আৰু মোৰ দাদা মিণ্টু বৰা দাদাই গানটো সংগীত কৰিছিল। আৰু ইয়াৰ পিছত আৰু এটা গান মোৰ নানা নানী বুলি এটা আদিবাসী ৰাইজলৈ মই আগবঢ়াই দিছোঁ। যিহেতু মই টি গাৰ্ডেনৰ এজন ছাৰ্ভিচমেন, মই টি এক্সিকিউটিভত আছোঁ, সেইটোকে সকলো অসমবাসীৰ চাহ আদিবাসী ৰাইজক মই এটা গান উপহাৰ দিম বুলি ভাবিছোঁ। গতিকে এই নানা নানী গানটো মোৰ নিজৰ কথাসুৰ মোৰ নিজৰ, গতিকে এই গানটো মই সমূহ অসমবাসী ৰাইজলৈ অতি মৰমেৰে আগবঢ়াই দিছোঁ যাতে সকলোৱে আদৰি লয়, নিজৰ বুলি শুনে, তাতো যদি কিবা ভুল ভ্ৰান্তি হৈছে ক্ষমা কৰিব, যাতে এই গানটো সকলোৱে শুনি শ্বেয়াৰ কৰে। ধন্যবাদ। মোৰ নাম শ্ৰীমতী ডিম্পী শৰ্মা। পোনপ্ৰথমে সমূহ অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ। পোনপ্ৰথমে এটা কথাই ক'ম যে যিটো পৰিস্থিতি দেশৰ এই অসম যি কা বিৰোধী যি আন্দোলন বা প্ৰতিবাদ, সেই প্ৰতিবাদ আমি চলাই যাব লাগিব যেতিয়ালৈকে কাখন যেতিয়ালৈকে বাতিল নকৰে। আমি প্ৰতিবাদ কৰি আহিছোঁ, মই নগাঁৱৰ শংকৰদেৱ ইউনিভাৰ্চিটিত পঢ়ি আছোঁ আৰু আমি প্ৰতিবাদ কৰিছোঁ আৰু প্ৰতিবাদ কৰি যাম যেতিয়ালৈকে আইনখন উঠাই নলয় বা বাতিল নকৰে তেতিয়ালৈকে। কিন্তু তাৰ সমান্তৰালভাৱে আমি পঢ়া শুনা আৰু সংগীত চৰ্চা সকলোখিনি কৰি যাব লাগিব আৰু শান্তিপূৰ্ণভাৱে সকলো কৰি যাব লাগিব, প্ৰতিবাদো কৰি যাব লাগিব, শিক্ষাৰ ক্ষেত্ৰতো আগবাঢ়ি যাব লাগিব বা সংগীতৰ ক্ষেত্ৰতো, সকলো ক্ষেত্ৰতে। আৰু দেৱজিৎ দাই যি গান দুটা আপোনালোক সকলোকে আগবঢ়াই দিছে, সেই গান দুটা আপোনালোক সকলোৱে নিজৰ বুলি আঁকোৱালি লয় যাতে। আৰু সেই গান দুটা এটা হৈছে চাহ জনগোষ্ঠীৰ লোকসকলক লৈ লিখিছে, যিহেতু তেওঁ চাহ জনগোষ্ঠীৰ লোকসকলৰ লগত এটা ঘনিষ্ঠ সম্পৰ্ক আছে আৰু সেয়ে তেওঁলোকক এটা গান গীত উপহাৰ দিম বুলি মনতে ভাবিলে। এই গীত দুটাৰ কাম বহু আগতেই হৈ গ'ল, কিন্তু এনেকুৱা পৰিৱেশ পৰিস্থিতিত তেখেতে আগবঢ়াই দিবলৈ অকণমান কুণ্ঠাবোধ কৰিছিলে, সেয়েহে এতিয়া আগবঢ়াই দিছে ভোগালী বিহুতে এই গীত দুটা আজি ৰিলিজ দিছে। ভোগালী বিহুত আপোনালোক সকলোৱে শুনিবলৈ পাব। ইয়াকে ক'লোঁ, ধন্যবাদ।